নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মই হেল্ল' হেল্ল' ইউটিউব চেনেললৈ। গতিকে আজিৰ দিনটো ব্লগটো আৰম্ভ কৰোঁ কি কয় ৰখি নাথাকি ভিডিঅ'টো ষ্টাৰ্ট কৰি আৰু আপোনালোকক মৰম দিবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকক মোক মৰম দি যাওক। গতিকে পলম নকৰোঁ, ভিডিঅ'টো অলপ ষ্টাৰ্ট কৰিছোঁ। বহুত টোপনি ধৰিছে, গতিকে বহুত টোপনি ধৰি থাকি আপোনালোকক নিজৰ কামটো সোনকালে কৰি আজৰি হৈ যাওঁ, কাৰণ বহুত কাম আছে। ৰখি নাথাকোঁ, গতিকে আপোনালোকক চাই দিয়ক কি কি কৰিব পাৰোঁ, আপোনালোকক কি কি দেখুৱাব পাৰোঁ। কিন্তু আজি বহুত কাম আছে, কিন্তু গতিকে বোলক বোলক চাই থাকক চাই থাকক আৰু মৰম দি যাওক, আৰু ময়ো মৰম দি যাওঁ নে কি কয়, ৰখি নাথাকি বোলক আকৌ ষ্টাৰ্ট কৰিছোঁ, চাই থাকক চাই থাকক। ৰাতিপুৱাই কাম খতম কৰি আৰু কি কৰিব পাৰোঁ চাই থাকক, আৰু বাছডাল কৰি লওঁ কাৰণ দাঁতকেইটাটো চফা কৰিব লাগিব ন, দাঁত চফা নকৰিলে ভাল মনটো ভাল নহয়। গতিকে কি কৰিব পাৰোঁ অকলে চাই থাকক আৰু আপোনালোকে মৰম দি যাওক কি কয়, ৰখি নাথাকি আকৌ আৰম্ভ কৰিছোঁ কি কয়, চাই থাকক দেৰি নকৰিব। আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে ন, ছাবস্ক্ৰাইবটো কৰি দিব আৰু, গতিকে চাই থাককচোন কি কৰি আছোঁ অকলে। পাছ কৰি থাকোঁতেনে মোৰ মচলা সেই ৰিষ্টাত লগালেই নহয়, চাই থাকোচোন কি কৰিছে, তাই মচলা খাই আছে। গতিকে ৰখি থাক, মুখখন ধুই লওঁ। ৰাতিপুৱা অকণমান কচল লৈ চাহটো খাই দিব আৰম্ভ কৰি গ'লোঁ, গতিকে চাই থাকক ভিডিঅ'টো। লগৰ আজি এফালে যাব লাগিব ৰাতিপুৱা দোকান এখনলৈ, দোকানৰ বস্তু এটা আছে আনিবলৈ, গতিকে ওলালোঁ ৰাতিপুৱাই। আৰু আপোনালোকে চাই থাকক ন, এইজন মোৰ গাঁৱৰ ওচৰৰ এজন দাদাজনৰ দোকান, গোটেই কি ধুনীয়াকৈ সজাই থৈছে। মই ভাবিলোঁ আজি দোকানখন অকণমান দেখুৱাই দিওঁ বুলি ভাবিলোঁ আপোনাক, আৰু কোনোবাই যদি দোকান দিয়ে ন, এই দাদাজনৰ গোটেই সজাই থ'ব, কি বঢ়িয়াকৈ সজাইছে, চাওকচোন চাওক চাওক কি মজা লাগিছে নহয়, চাওক ন, এই চাওকচোন চাওক চাওক চাওক, ৰখি থাকিব চাওক। দোকানৰ পৰা আহিয়ে ভাতকেইটা খাই লওঁ, কি ক'ব ৰাইজ, ভাত খুৱাই নাই, গতিকে ভাত খাই লওঁ। আপোনালোকে চাই থাকক আৰু মৰণ দি যাওক কি কয় ৰাইজ, ৰখি থাকক ব্লগ ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰিছোঁ। ভাতকেইটা খাই লগৰ লগত নিজৰ কাম কৰিব আকৌ আৰম্ভ কৰি দিলোঁ দিনটোৰ, কাৰণ আজি বহুত কাম আছে, বাৰী ঘৰ অকণমান চাফ চিকুণ কৰিব আছে। গতিকে পাছাকবাৰটো আমাৰ ভাঙি গ'ল, বাঁহৰে আছিলে, টিউবৱেল দি বেৰি থোৱা আছিলে, ফুটাবিলাক পচি গ'ল, ছমাহ হৈছিলে কিন্তু সোনকালে ভাঙি গ'ল, ওপৰত টিং চিং দিয়া নাই, কাৰণে চিম্পুলকৈ বনাই থোৱা আছে। কিন্তু ভাবি আছোঁ মানে পকাৰ এটা বনোৱা প্লেনিং এটা, বাকী কেনেকৈ বনোৱা হ'ব ডিজাইনটো আপোনালোকে বা ক'ৰবাত ক'বচোন, কম খৰচত কেনেকৈ বনাব পৰা যাব। এতিয়া বৰ্তমান থুলমুলকৈ এনে টিউবৱেল দিয়া বেৰিটোৱে ৰাখিছোঁ আৰু প্ৰস্ৰাৱ কৰিব পৰাকৈ, গতিকে চাই থাকক চাই থাকক আৰু কি কৰিব পাৰোঁ দেখুৱাই যাওঁ আপোনালোককো। দিনটো পূৰা আজৰিয়ে নাই, কিন্তু গা ধুই জাষ্ট আহিছোঁ, এতিয়া বৰ্তমান বাজিলে আপোনাৰ নিজেনে চাই লওক 7টা, গতিকে দিনটো এনেকৈ পাৰ কৰিলোঁ। আপোনাক কি কি কৰিলোঁ কাইলৈ দেখুৱাই আছোঁ, দিনটো বহুত ফুল ৰুলোঁ আজি, তেনেকৈ পাৰ কৰিলোঁ আৰু, চাই থাকক আৰু কি কি কৰিছোঁ আৰু কাইলৈ দেখুৱাই আছোঁ থুলমূলকৈ। দোকানখন বন্ধ কৰি লগে লগে ভাত খাবলৈ গুচি আহিলোঁ, কাৰণ আমি ভাত খোৱাটো নহ'লে ন, গতিকে চাই থাকক ভাত খাই লওঁ আৰু আপোনালোকৰ লগত কি কথা পাতি থাকিম, দেৰি নকৰি আপোনালোককো শুবলৈ দি মই শুবলৈ যাওঁ। গতিকে বহুত টাইম হৈ গ'ল, ৰাতি আজি 10টা বাজি গ'ল, সোনকালে সোনকালে ভাতকেইটা খাই শুবলৈ আৰম্ভ কৰি দিওঁ, দিনটো বহুত কাম কৰিলোঁ ভাগৰ লাগিছে, গতিকে নিজৰ কামটোকো আৰম্ভ কৰি বিছনাখন পাৰি লোৱালৈকে শুই যাওঁ বুলি ভাবিলোঁ। গতিকে আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত কৰি আকৌ অহাকালিলৈ লগ পাম বুলি আশাৰে আপোনালোকক এতিয়া বিদায় মাগিছোঁ। এটা কথা নাই।
Oh, dia. Ini.